নমস্কাৰ সকলোকে স্বাগতম দিছোঁ ডেষ্টিন জানিৰ আন এক ভিডিঅ' লৈ আৰু আজি আপোনালোকক জনাম সূৰ্য গ্ৰহৰ ৰাখি পৰিৱৰ্তনৰ ফলত আমাৰ কোনকেইটা ৰাখিৰ কাৰণে শুভ কোনকেইটা ৰাখিৰ কাৰণে অশুভ সৃষ্টি হৈছে তাকে জনাম গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাব আৰু এটা অনুৰোধ যদি আপোনালোকে আমাৰ এই ভিডিঅ' প্ৰথমবাৰ কাৰণ চাইছে ফেচবুকত চাইছে তেনেহ'লে পেজটো ফ'ল' কৰিব আৰু ইউটিউবত যদি চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলেগতো প্ৰেছ কৰিবলৈ নাপাহৰিব সাধাৰণতে জ্যোতিষাস্ত্ৰত গ্ৰহবিলাকৰ ৰজা বুলি কোৱা হয় সূৰ্যদেৱক আৰু সূৰ্যদেৱে ৰাখি পৰিৱৰ্তন কৰিছে আৰু এই ৰাখি পৰিৱৰ্তন কৰিছে শনিবাৰে পুৱা ছয় বজাৰ পিছত অৰ্থাৎ এই ৰাখি পৰিৱৰ্তনৰ ফলত বাৰ ৰাখিৰ কম বেছি পৰিমাণে লাভ আৰু লোকচান হ'ব অৱশ্যে কোনকেইটা ৰাখি লাভ হব সেইকেইটা আপোনালোকক জনাম তাৰ পিছত আপোনালোকক জনাম অন্য ভিডিঅ'ত যে কোনকেইটা ৰাখিৰ কাৰণে অশুভ হব গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাওক আৰু আপুনি গম পাব যে আপোনাৰ ৰাখিটো লাভত পৰিছে নে লোকচানত পৰিছে ধৰি লওক আপোনাৰ ৰাখি মেঘ ৰাখি হয় তেনেহলে এই সূৰ্যৰ গোচৰত আপোনাৰ লাভ কি হব বা আপোনাৰ বিষ ৰাখি লাভ কি হব তাকে জনাম এতিয়া আহিছো ৰাখি পৰিৱৰ্তনৰ কোনকেইটা ৰাখিৰ লাভ হ'ব প্ৰথম ৰাখটো ৰাখি হল কৰ্কট ৰাখি যদি আপোনাৰ কৰ্কট ৰাখি হয় তেনেহলে এইখিনি সময়ত আপোনাৰ কাৰণে ভাল পঢ়া শুনা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এইখিনি সময়ত পজিটিভ হব তেওঁলোকৰ পঢ়া শুনা দিশটো উন্নত হব কালচাৰেল লাইনত কাম কৰি থকা ব্যক্তিসকলে মান সন্মান বৃদ্ধি পাব তেওঁলোকৰ মান সন্মান ভুগি আছে তেওঁলোকৰ আৰু তেওঁলোকৰ তেওঁলোকৰ ক্ষেত্ৰত এক্সট্ৰা জীৱনৰ যিকোনো কাম মান সন্মান স্বীকৃতি লাভ কৰাত প্ৰতিপন্ন হয় অৰ্থাৎ তেওঁলোকৰ কাৰণে সুযোগ সুবিধা মিলিব আৰু আগন্তুক এই মাহটো তেওঁলোকৰ কাৰণে অত্যন্ত স্বীকৃতিপ্ৰাপ্ত মাহ হ'ব বা ভাল মাহ হ'ব যদি আপোনাৰ তোলা ৰাখি হয় যদি তেনেহ'লে সূৰ্যদেৱ তোলা ৰাখিৰ পৰা যেতিয়া বিশ্বিক ৰাখিত প্ৰৱেশ কৰিছে অৰ্থাৎ তেওঁলোকৰ ক্ষেত্ৰত আৰ্থিক দিশ উন্নত কৰিছে সাধাৰণ সাধাৰণ দৃষ্টিত তেওঁলোকৰ ক্ষেত্ৰত আৰ্থিকভাৱে যি সমস্যা আছিল সেই সমস্যাবিলাক তেওঁলোকৰ কাৰণে দূৰ হ'ব টকা পইচা বৃদ্ধি পাব অৰ্থাৎ মনৰ আশাবিলাক তেওঁলোকৰ পূৰ হোৱাৰ যুগ মুকলি হয় ঘৰুৱা শান্তি বৃদ্ধি পাব তেওঁলোকৰ ক্ষেত্ৰত মুখৰ মৌখিক কথাৰ মানুহে সহজে তেওঁলোকক আপোন কৰিব পৰাকৈ যুগ সৃষ্টি হয় কৰ্মস্থানত প্ৰমোচনৰ যুগ হয় তেওঁলোকে নভবা নিচিন্তাকৈ পাবলগীয়া পইচাও ক'ৰবাত যদি পোৱা নাছিলে সেয়াও পোৱাৰ যুগ মুকলি হয় তেওঁলোকৰ মাত্ৰত পৰিয়ালৰ আন্তৰিকতা বৃদ্ধি পাব অৰ্থাৎ ঘৰুৱা যি অশান্তি আছিলে সেই অশান্তিবিলাক দূৰ হ'ব অৰ্থাৎ তুলাৰাশিৰ ব্যক্তিসকলৰ কাৰণে এইখিনি সময় যথেষ্ট ভাল বুলি ক'ব পাৰি যিসকলে মকৰ ৰাখি হয় তেওঁলোকৰ কাৰণে ভাল তেওঁলোকে কৰ্মস্থানত প্ৰমোচন পাব তেওঁলোকৰ যি সমস্যা আছিলে ঘৰুৱা সমস্যা স্বাস্থ্যজনিত যি সমস্যা আছিলে সেই সমস্যা তেওঁলোকৰ দূৰ হ'ব বিদেশ ভ্ৰমণ কৰিব পৰাকৈ বা বিদেশত যিসকলে পঢ়া শুনা কৰি আছে তেওঁলোকৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব হ'ব অৰ্থাৎ তেওঁলোকৰ পঢ়া শুনা দিশটো উন্নত হ'ব লাভ হ'ব তেওঁলোকৰ মনৰ আশা পূৰ হব মাটি বাৰী লগত যি সম্পৰ্কীয় কাম কাজ চলি আছে সেই কাম কাজ বিলাক উন্নত হব বা তেওঁলোকৰ আধাৰুৱা হৈ থকা কামবিলাক প্ৰতিপন্ন হ'ব পূৰ্ণ প্ৰাপ্ত হ'ব আৰু শেষৰ ৰাখি চাৰি নম্বৰ ৰাখিটো হ'ল মীন ৰাশি যদি আপোনাৰ মীন ৰাখি হয় তেনেহ'লে আপোনাৰ ভাগ্যৰ পৰিৱৰ্তন হ'ব ভাগ্যৰ উন্নতি হব অৰ্থাৎ ইমান দিনে যি যুঁজি আছিল সেই যুঁজটো আপোনাৰ ক্ষেত্ৰত আজি শেষ হ'ব হ'লে এই আগন্তুক এক মাহৰ ভিতৰত আপোনাৰ ক্ষেত্ৰত বহু সমস্যাৰ পৰা আপুনি মুক্ত হোৱাৰ এটা সুযোগ পাইছে আপোনাৰ ভাগ্যৰ চাকৰি পৰিৱৰ্তন হৈছে সেই হিচাপে আপোনাৰ কাৰণে পজিটিভ চিন্তা পজিটিভ কাম বা পজিটিভ ধাৰণাই আপুনি আগুৱাব পাৰিলে আপুনি যথেষ্ট উন্নত কৰিব পৰাকে যোগ থাকে এইখিনি সময়ত যিসকলে কাম পোৱা নাছিলে সেইসকলে কাম পাব চৰকাৰী চাকৰিৰ কাৰণে যিসকলে লাগি আছে তেওঁলোকৰ চৰকাৰী চাকৰি পাব অৰ্থাৎ গ্ৰোথ যিসকলে বিচাৰি আছিলে ব্যৱসায়ত তেওঁলোকৰ গ্ৰোথ হ'ব আৰু নিজকে সকলোৱে যিসকলে নেম ফ্ৰেম বিচাৰি আছিলে তেওঁলোকৰ নেম ফ্ৰেমো পাব গতিকে সূৰ্যৰ যি গ্ৰহৰ গোচৰ এই গোচৰত আপোনাৰ ক্ষেত্ৰত ৰাখিৰ ক্ষেত্ৰত লাভ হ'ব যদি আপোনাৰ ৰাখিৰ ভিতৰত আপোনালোকে আমাক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আগন্তুক এক মাহৰ ভিতৰত আপোনাৰ ক্ষেত্ৰত বহুতখিনি পৰিৱৰ্তন হব কেৱল এটা কাম কৰিব আপুনি সূৰ্যদেৱক যি প্ৰাৰ্থনা কৰে ৰাতিপুৱা সূৰ্যদেৱক জল অৰ্পণ কৰে সেই জল অৰ্পণ কৰা কাৰ্যটো আপুনি কিন্তু কণ্টিনিউ কৰি থাকিব আৰু আনটো হৈ গল আপুনি দেওবাৰ দিনত অৰ্থাৎ ৰবিবাৰ দিনত আপুনি গৰু সেৱা কৰিবলৈ লওক ৰঙা গৰুক আপুনি ৰুটি খুৱাওক গুড় খুৱাওক আপুনি এই কামটো কৰিবলৈ লওকনেটলি আপোনাৰ ক্ষেত্ৰত বহুত ভাল ৰিজাল্ট পাব সূৰ্যতে প্ৰসন্ন হব আৰু সূৰ্যদেৱ হল আপোনাৰ পিতা গতিকে দেউতাৰ লগত সম্পৰ্ক আপুনি উন্নত কৰিবলৈ যত্ন কৰক ডেফিনেটলি আপোনাৰ জীৱন যথেষ্ট পৰিৱৰ্তনশীল হব আৰু পৰিৱৰ্তনৰ ধৰি আপোনাক উচ্চ হবলৈ নিব ধন্যবাদ পুনৰ আন এক ভিডিঅ'ত আপোনাক সকলোকে লগ পাম